নমস্কার, ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ। কিন্তু ভয়ংকৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে। বকু তীব্ৰবেগী ৰেলে বহতি আনিছে এখন বাহন। এই মুহূৰ্তত আমি এই ব্ৰেকিং নিউজ জনাই আছোঁ, এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে বকুৰ নথিয়াপাৰত। তীব্ৰবেগী ৰেলে বহতি আনিছে ৱেগনাৰ বাহন আৰু উন্মুক্ত ৰেল ক্ৰছিঙেৰে পাৰ হৈছিল বাহনখন। থিতাতে নিহত হৈছে এজন পুৰুষসহ দুগৰাকী মহিলা। আমি এইমাত্ৰ সেই খবৰ জনাইছোঁ, এটা শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে বকুৰ নথিয়াপাৰাত। তাতে নিহত হৈছে এজন পুৰুষসহ দুগৰাকী মহিলা। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এটি শিশু আৰু এতিয়াও উদ্ধাৰ হোৱা নাই হতাহতসকলৰ পৰিচয়। আঘাতপ্ৰাপ্ত শিশুটিক বকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হৈছে। আৰু দুৰ্ঘটনাত পতিত ৱাগনাৰ বাহনখনৰ নম্বৰ হৈছে A01DS8398। পুনৰ জনাইছোঁ, দুৰ্ঘটনাত পতিত হোৱা এই বাহনখনৰ নম্বৰ হৈছে A01DS8398। এই পৰ্যন্ত চিনাক্ত কৰিব পৰা হোৱা নাই। দুৰ্ঘটনাত মৃত্যু হোৱা তিনিগৰাকীকৈ লোকৰ, এজন পুৰুষসহ দুগৰাকী মহিলাৰ মৃত্যু হৈছে। এখন বাহন মহতি আনিছে তীব্ৰবেগী ৰেলে আৰু বকুৰ নথিয়াপাৰাত এই শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। ৰেল ক্ৰছিঙেৰে পাৰ হৈছিল এখন ৱাগনাৰ বাহন আৰু উন্মুক্ত হৈ আছিল এই ৰেল ক্ৰছিংটো। আৰু পাৰ হোৱা সময়তে এখন তীব্ৰবেগী ৰেলে বহতি আনিছে বাহনখন। বাহনখনত থকা তিনিগৰাকীকৈ লোকৰ মৃত্যু হৈছে, এজন পুৰুষ আৰু দুগৰাকী মহিলাৰ মৃত্যু হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। আমি সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাই আছে। শোকাবহ ঘটনা সংঘটিত হৈছে। এটি শিশু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। শিশুটিক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিন্তু এই পৰ্যন্ত যি তিনিজনকৈ লোকৰ মৃত্যু হৈছে, এজন পুৰুষসহ দুগৰাকী মহিলা, এই পৰ্যন্ত তেওঁলোকৰ পৰিচয় উলিয়াব পৰা হোৱা নাই, পৰিচয় চিনাক্ত কৰিব পৰা হোৱা নাই। উন্মুক্ত ৰেল ক্ৰছিঙেৰে পাৰ হোৱাৰ সময়তে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে, শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। আমি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। এখন তীব্ৰবেগী ৰেলে বহতি আনিছে এখন ৱেগনাৰ বাহন। বহুদূৰ ৰেলখনে চুচৰাই লৈ গৈছে বাহনখন, ৰেল ক্ৰছিঙেৰে পাৰ হ'বলৈ চেষ্টা কৰিছিল। আৰু তাৰ তেনে সময়তেই তীব্ৰবেগী ৰেলখনে বহতি আনিছে এই বাহনখন। বহুদূৰ বাহনখন বহতি আনিয়ে আৰু তিনিজন লোকৰ মৃত্যু হৈছে, এজন পুৰুষ, দুগৰাকী বকিলাৰ মৃত্যু হৈছে, এটি শিশু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। শিশুটিক বকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হৈছে। আৰু আমি অসম্পাদিত ৰূপত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে, শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। ততাতৈয়াকৈ এই লোকসকলক বৰ্তমান গাড়ীখনৰ ভিতৰৰ পৰা উলিওৱা হৈছে, তাত আৰক্ষী উপস্থিত হৈছে। আৰু অসম্পাদিত ৰূপত আমি এই দৃশ্যাংশ দেখুৱাব নোৱাৰোঁ, সম্পাদিত ৰূপত আমি এই দৃশ্যাংশ দেখুৱাইছোঁ। সম্পাদিত ৰূপত আমি দৃশ্যাংশ দেখুৱাইছোঁ, ভয়ংকৰ শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে। আমি পুনৰবাৰ বাহনখনৰ নম্বৰ জনাইছোঁ যে ৱেগনাৰ বাহনখনৰ নম্বৰ হৈছে AS01DS8398। কিন্তু এই পৰ্যন্ত মৃত্যু হোৱা লোকৰ পৰিচয় উলিয়াবলৈ সক্ষম হোৱা নাই। আৰক্ষীয়ে এটা শোকাবহ ঘটনা সংঘটিত হৈছে, উন্মুক্ত ৰেল ক্ৰছিঙেৰে পাৰ হোৱাৰ সময়তেই এখন ৱেগনাৰ বাহনক বহতিয়াই দিছে এখন তীব্ৰবেগী ৰেলে। আৰু সম্পাদিত ৰূপত আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ, বকুৰ নথিয়াপাৰাত এই ঘটনা সংঘটিত হৈছে।